ভোগালী বিহু বুলি ক'লে প্ৰথমে মনলৈ আহে চুঙা পিঠা। আৰু চুঙা পিঠাৰ এক অনবদ্য অংগ হৈছে দৈ আৰু চুৰা। আৰু ওদালগুৰি জিলাৰ এজন অৱসৰপ্ৰাপ্ত কৃষি বিষয়া হৈছে উপেন চন্দ্ৰ ডেকা। আৰু উপেন চন্দ্ৰ ডেকাই অৱসৰৰ পিছতেই তেওঁ প্ৰায় দহজনতকৈ অধিক গৰু তেওঁ পালন কৰি স্থানীয় লোকৰ লগতে এই অঞ্চলত গাখীৰৰ লগতে দৈ ব্যৱস্থা কৰিছে বিহুৰ কাৰণে। আৰু এই হৈছে উৰুকাৰ উৰুকাৰ দিনাৰ কাৰণে আচলতে এই দৈসমূহ উৰুকাৰ দিনা বিক্ৰী কৰিব। প্ৰায় 200 লিটাৰতকৈ অধিক দৈ তেওঁ ইয়াতে প্ৰস্তুত কৰিছে। আৰু মোৰ লগত পোনে পোনে উপেন ডেকা আছে, তেওঁৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম। যিহেতু এগৰাকী আপুনি কৃষি বিষয়া আছিলে, অৱসৰ ল'লে, তাৰপিছত কিন্তু আপুনি একো কাম নকৰিলেও থাকিব পাৰিলেহেঁতেন, কিন্তু আপুনি দৈ প্ৰস্তুত কৰি বা গাখীৰ ব্যৱসায়ৰ লগত জড়িত হৈ পৰিছে, কেনেকৈ আহিলে এই কথা মনত? এইটো আহিলে মোৰ এটা কথা হ'ল যে আমাৰ যিটো অসমীয়া মানুহ, অসমীয়া মানুহৰ গৰুটো বিশেষ প্ৰয়োজন। আৰু গৰুটো সদায় গৰু আমাৰ গোহালিটো আমাৰ ঘৰৰ সন্মুখত ৰাখিছিলে, ইয়াৰ পৰা বহুতো বেমাৰ আজাৰো কমে। আৰু যিখিনি গোবৰ, সেই গোবৰখিনি আমাৰ মানে যথেষ্ট প্ৰয়োজন। সেই গোবৰখিনি যদি নিজৰ আমাৰ লগা যিখিনি শাক পাচলি বা যিখিনি খেতি হয় সেইখিনি খেতিত যদি আমি এইখিনি দি পেলাই আমি খেতি কৰোঁ, আমাৰ মানে সেইখিনি খাদ্যটো আমাৰ কাৰণে স্বাস্থ্যৰ কাৰণে বহুত যথেষ্ট ভাল। আৰু মানে যি বজাৰত যিখিনি বিক্ৰী কৰে তাতকৈ বহুত ভাল। আপুনি যিটো গাখীৰ উৎপাদন হয় প্ৰতিদিনে, আপোনাৰ কিমান গাখীৰ উৎপাদন হয় আৰু ক'ত ক'ত বিক্ৰী কৰে? 35-40 লিটাৰ মোৰ গাখীৰ উৎপাদন হয়। এইখিনি কাটি প্ৰথম গাখীৰখিনি, ৰাতিপুৱাৰ গাখীৰখিনি মই আমুল কোম্পানীত দিওঁ আৰু মোৰ ওচৰ পাঁজৰৰ কেইজনমান ঠিকা হিচাপে দিওঁ। আৰু ভাতিবেলা গাখীৰখিনি মই নিজে বিক্ৰী কৰোঁ কত ওচৰত। আমুল কোম্পানীত কিমানকৈ বিক্ৰী কৰে গাখীৰ? সেইটো আমাৰ এটা হেৰি আছে, ফেট লৈ পেলাই বিক্ৰী হয়, কিন্তু আমি যিটো বজাৰত বিক্ৰী কৰোঁ তাত আমি বেছি দাম পাওঁ, কিন্তু ইয়াত আমি সেই দামটো নাপাওঁ। এই ভোগালী বিহুৰ কাৰণে আপুনি কিমান দৈ প্ৰস্তুত কৰিছে? এতিয়া মই এতিয়া বৰ্তমানলৈ প্ৰস্তুত কৰি আছোঁ 150 লিটাৰমান এতিয়া হ'ব, আৰু 50 লিটাৰ কৰাৰ এটা টাৰ্গেট এটা আছে। আপুনি দাম কিমান ৰেটত কৰিছে? এতিয়াতো ভেটুৱাক লৈ মানে 150 টকা পাৰ লিটাৰ বিক্ৰী কৰিম বুলি ভাবি আছোঁ। এই দৈসমূহ ক'ত ক'ত বিক্ৰী কৰিব আপুনি? মোৰ নিজৰ ঘৰতে, কাৰণ বজাৰখন সন্মুখতে আছে, এই মোৰ ঘৰৰ সন্মুখতে মই দৈটো উলিয়াই দিম। আপোনাৰ গৰু কেইজনী আছে? মোৰ এতিয়া বৰ্তমান ক্ষীৰতী গাই 5 জনী আৰু এজনী আছে, আমাৰ গাভিন হৈ আছে। এই গৰুসমূহ খা লাগে বা বিভিন্ন খাদ্যৰ প্ৰয়োজন হয়, এই খাদ্যসমূহ ক'ৰ পৰা আনে? খাদ্যটো আমি দানাটো আমি বজাৰৰ পৰা দোকানৰ পৰা আনো। খাদ্যটো আমি খেৰটো আমি মই এতিয়া 50 বিঘা খেৰ ইতিমধ্যে মজুত কৰিছোঁ। আৰু যিটো ঘাঁহ বা মাকৈ খেতি কৰিম এতিয়া, আকৌ মাকৈ পিছতে আকৌ মই ধান খেতি কৰিম। সেই ধানবোৰ আকৌ হেৰি ওলোৱাৰ পিছত গেৰ হোৱাৰ আগ মুহূৰ্তত কাটি আনি গৰুক খুৱাম। এনেকৈ ক্ৰীম প্ৰস্তুত নকৰে নেকি? ক্ৰীম প্ৰস্তুত মই সেইটো নাজানো, সেইটো কৰিব নাজানো, সেইকাৰণে ক্ৰীম প্ৰস্তুত কৰিব মানে হেৰি কৰা নাই। হয়, এটা কথা ক'ব লাগিব যে এইদৰে এই দৈসমূহ এইটো ৰুমতে নহয়, ঘৰৰ আচলতে সকলোকেই আটাইকেইটা কোঠাতে এইদৰে দৈসমূহ তেওঁ প্ৰস্তুত কৰিছে। আৰু প্ৰায় 200 লিটাৰ দৈ তেওঁ 200 লিটাৰতকৈ অধিক দৈ তেওঁ উৰুকাৰ দিনা তেওঁ বিক্ৰী কৰিব, যিহেতু সন্মুখতে তেওঁৰ বজাৰ এখন হয় আৰু সেই বজাৰত এই দৈসমূহ বিক্ৰী কৰিব। আৰু এটা কথা ক'ব লাগিব যে এজন কৃষি বিষয়া হৈ কিন্তু তেওঁ এনে বহি থকা নাই, তেওঁ আচলতে গৰু পালন কৰি বা কৃষিৰ লগত জড়িত হৈ নিজৰ ঘৰখনক এক স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে। আৰু এইদৰেই আচলতে তেওঁ প্ৰায় 200তকৈও অধিক লিটাৰ উৰুকাৰ দিনাৰ কাৰণে প্ৰস্তুত কৰা পৰিলক্ষিত হৈছে।